নমস্কাৰ মই ভাস্কৰ জ্যোতিপুৰে আপোনালোক সকলোকে আনৰ কথালৈ স্বাগতম জনাইছোঁ। গুজৰাটৰ নিৰ্বাচনত এবাৰ কাৰ জয় হ'ব আৰু গুজৰাট নিৰ্বাচনে দেশৰ ৰাজনীতিত কি গুৰুত্ব লাভ কৰিছে আমি সকলোৱে জানো, কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গৃহৰাজ্য গুজৰাট আৰু গুজৰাট নিৰ্বাচন, সেইকাৰণে বিধানসভা নিৰ্বাচন যদিও এক প্ৰকাৰ ৰাষ্ট্ৰীয় চৰ্চাৰ বিষয় হৈ পৰিছে। গুজৰাটৰ নিৰ্বাচনত একেৰাহে সপ্তমবাৰৰ বাবে বিজেপিয়ে বৃহৎ জনাদেশ লাভ কৰিব নেকি, সেই প্ৰশ্ন বিভিন্ন সমীক্ষাৰ জৰিয়তে আহিছে। কাৰণ বিভিন্ন জনমত সমীক্ষাই দেখুৱাইছে যে একেৰাহে সপ্তমবাৰৰ বাবে বিজেপিয়ে ক্ষমতা দখলৰ দিশে আগবাঢ়িছে আৰু 2017তকৈ এইবাৰ বিজেপিৰ পথ অধিক মসৃণ হ'ব বুলি ধাৰণা কৰা হৈছে। কিয় মসৃণ হ'ব এইবাৰ গুজৰাট বিধানসভা নিৰ্বাচনৰ প্ৰধান ইস্যু কি, বিজেপিৰ শক্তি ক'ত, বিজেপিৰ দুৰ্বলতা ক'ত, আৰু তাৰ সমান্তৰালভাৱে আন কংগ্ৰেছ আৰু আম আদমী পাৰ্টীয়ে কিদৰে শক্তি প্ৰদৰ্শন কৰিব, তাৰে কিছু ব্যাখ্যা আগবঢ়াৰ আমি চেষ্টা কৰিছোঁ। প্ৰথমতে চাব লাগিব যে গুজৰাটত বিজেপিয়ে প্ৰথমবাৰৰ বাবে তিনিকুণীয়া প্ৰতিদ্বন্দ্বিতাৰ সন্মুখীন হৈছে, আম আদমী পাৰ্টীৰ প্ৰৱেশ ঘটিছে আৰু গুজৰাট বিধানসভা নিৰ্বাচনত এইবাৰ আজিৰ দিনটোলৈকে বিভিন্ন সমীক্ষাই দেখুৱাইছে যে ভোটাৰৰ মাজত প্ৰধান কোনকেইটা কাৰকে ক্ৰিয়া কৰিছে। প্ৰথম কাৰক হিচাপে বহু সমীক্ষাত প্ৰকাশ পাইছে যে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ব্যক্তিত্ব আৰু প্ৰধানমন্ত্ৰী মোদী আৰু গুজৰাটৰ ৰাজনীতি, ই অতি গুৰুত্বপূৰ্ণ হৈ থাকে নিৰ্বাচনৰ সময়ত। 2017 নিৰ্বাচনৰ প্ৰথম পৰ্যায়ত সেই বতাহ বলা নাছিলে, পিছত তাক এক পৰিৱৰ্তন আনিবলৈ সক্ষম হৈছে। কিন্তু এইবাৰ দেখা গৈছে যে প্ৰধানমন্ত্ৰী মোদীয়ে এক নতুন শ্লোগান আৰম্ভ কৰিছে আকৌ, যে এই গুজৰাট মই নিৰ্মাণ কৰিছোঁ। অৰ্থাৎ এইবাৰ নিৰ্বাচনৰ আৰম্ভণিৰ পৰাই মোদী কেন্দ্ৰিক নিৰ্বাচনৰ দিশেৰে তেওঁলোক আগবাঢ়ি গৈছে। যদিও যোৱাবাৰতকৈ প্ৰত্যাহ্বান কম যেন দেখা গৈছে, তৎসত্ত্বেও যোৱা 2017ৰ অভিজ্ঞতাৰ ভিত্তিত কিন্তু বিজেপিয়ে প্ৰথমৰ পৰাই অধিক গুৰুত্ব সহকাৰে লৈছে গুজৰাটৰ নিৰ্বাচন। বিজেপিৰ ভোটাৰৰ কাৰণে বৰ্তমান সময়ত গুজৰাটৰ ভোটাৰৰ কাৰণে এই ইস্যুকেইটা কোন কোন হ'ব, বিভিন্ন ৰাজ্যত দেখা দিয়া সমস্যাই গুজৰাটতো একেদৰেই দেখা দিছে। গুজৰাটৰ অন্যতম গুৰুত্বপূৰ্ণ ইস্যু হৈ পৰিছে এইবাৰ শিক্ষা আৰু স্বাস্থ্যৰ আন্তঃগাঁথনি। আমি পূৰ্বতে দেখুৱাইছিলোঁ শিক্ষা আৰু স্বাস্থ্যখণ্ডত গুজৰাট চৰকাৰৰ মুঠ ঘৰুৱা উৎপাদনৰ ব্যয় কেনেকৈ হ্ৰাস পাই গৈছে আৰু ৰাজহুৱা শিক্ষা আৰু চৰকাৰী চিকিৎসা সেৱাক মান নিম্নগামী হৈছে, তাক এইবাৰ বিজেপিয়ে তাক ঢাকি ৰাখিব পৰা নাই আৰু তৃণমূল পৰ্যায়ৰ ভোটাৰৰ মাজত ই যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় হিচাপে ক্ৰিয়া কৰিছে। ইয়াৰ মূল কাৰণ হৈছে আম আদমী পাৰ্টীয়ে এই দুটা বিষয় তাত সজোৰে উত্থাপন কৰিছে। তাৰ লগতে গুজৰাটৰ বেয়া বাট পথৰ কথা আহি পৰিছে। 2014লৈকে গুজৰাটৰ বাট পথ যথেষ্ট ভাল আছিলে, গুজৰাটৰ বাট পথ সমগ্ৰ দেশৰ বিভিন্ন ৰাজ্যৰ বাবে আদৰ্শনীয় আছিলে। কিন্তু যোৱা 4-3 বছৰৰ ভিতৰত গুজৰাটৰ বাট পথৰ ইমান দুৰৱস্থা হৈছে যে এইবাৰ নিৰ্বাচনত ভোটাৰৰ মনত বাট পথ মেৰামতি আৰু পুনৰ নিৰ্মাণৰ প্ৰসংগতে গুৰুত্ব পাইছে। অৰ্থাৎ বেয়া বাট পথ গুজৰাট নিৰ্বাচনৰ অন্যতম এটা ইস্যু হৈ পৰিছে। তাৰ লগতে মৰবীৰ দলং দুৰ্ঘটনা শেহতীয়াভাৱে এক ডাঙৰ ইস্যু হৈ পৰিছে। তাৰ লগতে আন এটা অতি গুৰুত্বপূৰ্ণ ইস্যু হিচাপে তাত দেখা দিছে, কাৰণ গুজৰাটত বিজুলী বিদ্যুতৰ মাচুল যথেষ্ট বেছি, ভাৰতবৰ্ষৰ যিকেইখন ৰাজ্যত সৰ্বাধিক বিদ্যুৎ মাচুল আছে তাৰ অন্যতম এখন ৰাজ্য গুজৰাট, আৰু গুজৰাটৰ বিদ্যুৎ মাচুল হ্ৰাসৰ কাৰণে কৰ্পৰেট গোষ্ঠীয়ে বাৰম্বাৰ অনুৰোধ কৰি আহিছে, বিভিন্ন ব্যৱসায়ী মহলে অনুৰোধ কৰি আহিছে আৰু ঘৰুৱাভাৱে ব্যৱহাৰ কৰা উপভোক্তাসকলেও ইয়াৰ বিৰোধিতা কৰি আহিছে। এইবাৰ অৰবিন্দ কেজৰিৱালে বিদ্যুৎ মাচুলৰ প্ৰসংগটো নিৰ্বাচনী ইস্যু কৰাৰ লগে লগে গুজৰাটৰ বৰ্তমান বিজেপিৰ বাবে বিজুলী মাচুলটো এক অন্যতম গুৰুত্বপূৰ্ণ ইস্যু হৈ গ'ল। কেৱল আম আদমী পাৰ্টীয়ে নহয়, কংগ্ৰেছেও 300 ইউনিটলৈকে বিজুলী বিনামূলীয়াকৈ দিয়াৰ কথা ঘোষণা কৰিছে। তাৰ সমান্তৰালভাৱে বিজেপিয়ে এইবাৰো জয়লাভ কৰিব বুলি এক প্ৰকাৰ নিশ্চিত হৈ আছে আৰু বিভিন্ন সমীক্ষাই তাকে দেখুৱাইছে। হয়, নিৰ্বাচনী ফলাফলৰ নিৰ্বাচনী অংক জটিল যদিও ফলাফলৰ পূৰ্বমান সমীক্ষকসকলে ছেফলজিষ্টসকলে কৰে। বিজেপিৰ এই সম্ভাৱনাৰ মূল আধাৰ কি হ'ব পাৰে তাক যদি চোৱা যায়, প্ৰথম কথা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ গৃহৰাজ্য, মোদীৰ ব্যক্তিত্ব, প্ৰধানমন্ত্ৰী ৰাজ্য আৰু মোদীক লৈ গুজৰাটৰ বিজেপিয়ে যি দৰে নিৰ্বাচনী প্ৰচাৰ অভিযান আৰম্ভ কৰিছে সেয়া হৈছে প্ৰধান সম্বল। তাৰ লগতে অমিত শ্বাহৰ গৃহৰাজ্য হৈছে গুজৰাট আৰু অমিত শ্বাহ হৈছে নিৰ্বাচনী ৰাজনীতিৰ এক প্ৰকাৰ অতি পাকৈত, অতি বিচক্ষণ ৰণকৌশল যুগুতকৰ এটা ব্যক্তি। 2017ত কৰা কিছু ভুল এইবাৰ অমিত শ্বাহে নকৰে। তাৰ ইংগিত এইবাৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পৰালৈকে দেখা গৈছে।
কারণ যোৱা নির্বাচনত বিজেপি 99খন আসন পোৱাৰ বিপৰীতে কংগ্ৰেছে 77খন আসন পাইছিলে প্ৰতিদ্বন্দ্বিতা তীব্র আছিল এবাৰ সেই পৰিস্থিতি নাই তাৰ লগতে এবাৰ গুজৰাটৰ সামাজিক প্ৰেক্ষাপটত দেখা গৈছে এনেকুৱা কোনো জন আন্দোলন নাই যাৰ জৰিয়তে বিজেপিক প্ৰত্যাবান জনাব পৰা যায় যোৱাবাৰ পাটিদাৰ আন্দোলনে বিজেপিক এক প্ৰকাৰ ডাঙৰ প্ৰত্যাবান জনাইছিলে আৰু পাটিদাৰ আন্দোলনৰ পৰিপ্ৰেক্ষিতত বিজেপিৰ নিৰ্বাচনৰ সময়ত যথেষ্ট প্ৰত্যাবানৰ সন্মুখীন হৈছিলে কিন্তু এবাৰ ছবি ওলোটা হ'ল পাটিদাৰ আন্দোলনৰ মধ্যমণি হাৰ্দিক পেটেল এতিয়া বিজেপিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব পাটিদাৰ আন্দোলন এতিয়া একেবাৰে স্তিমিত হৈ পৰিছে আৰু পাটিদাৰ আন্দোলনৰ লগত আন সামাজিক আন্দোলনসমূহো গুজৰাটত এইবাৰ এক প্ৰকাৰ নাই বুলি ক'ব পৰা যায় তাৰ সমান্তৰালভাৱে বিজেপিৰ বাবে সুবিধাজনক হৈ পৰিছে যে বিভিন্ন নিৰ্বাচন সমীক্ষাত দেখা গৈছে যে বিজেপি বিৰোধী ভোট বিভাজনত আম আদমি পাৰ্টি যথেষ্ট সফল হ'ব আম আদমি পাৰ্টিৰ ভোট বিভাজনৰ ফলত কংগ্ৰেছৰ আসন হ্ৰাস পাব আম আদমি পাৰ্টীয়ে কিমান আসনত জয়লাভ কৰিব পাৰে তাক এতিয়ালৈকে যথেষ্ট সংখ্যক আসন দিয়া নাই কিন্তু তেওঁলোকে ভোট শ্বেয়াৰ বৃদ্ধি হ'ব একেৰাহে ছটা কাৰ্যকাল চৰকাৰ চলোৱা বিজেপিৰ যদি ট্ৰেক ৰেকৰ্ড চোৱা যায় বিজেপিৰ সফলতাৰ লগতে কিন্তু কংগ্ৰেছ তাত সম্পূৰ্ণৰূপে ধূলিচ্ছাদ হৈ যোৱা নাছিলে কংগ্ৰেছৰ ভোট আৰু বিজেপিৰ ভোটৰ গাঁথনিগত পৰিৱৰ্তন এক কিছু দৃশ্যমান আছিলে বিজেপি নগৰ অঞ্চলত সম্পূৰ্ণ সুদৃঢ় হৈ থকাৰ বিপৰীতে গ্ৰামাঞ্চলত কংগ্ৰেছৰ শক্তি আছিলে 2017 চনত 77খন আসনৰ ভিতৰত বিজেপি কংগ্ৰেছত 56খন গ্ৰামাঞ্চলৰ আসন লাভ কৰিবলৈ সক্ষম হৈছিলে আমি আগতে দেখুৱাইছিলোঁ যে জনজাতীয় অঞ্চলতো কংগ্ৰেছে সফলতা লাভ কৰিছে এইবাৰ কিন্তু জনজাতীয় অঞ্চলত কংগ্ৰেছৰ ভোটৰ হাৰ আসনৰ সংখ্যা হ্ৰাস পাব বুলি ধাৰণা কৰা হৈছে তাৰ লগতে কংগ্ৰেছৰ দুৰ্বলতা হিচাপে দেখা গৈছে যে বৰ্তমান সময়ত কংগ্ৰেছে গুজৰাট নিৰ্বাচনক যেন বিশেষ গুৰুত্ব দিয়া নাই যদিও কেইবামাহৰ পূৰ্বৰ পৰা ঘৰে ঘৰে গৈ প্ৰচাৰ চলাইছে বুথে বুথে প্ৰচাৰ চলাইছে তাৰ বিপৰীতে কিন্তু গুজৰাটত বিজেপিৰ সাংগঠনিক ভেটি অতি শক্তিশালী অতি সুদৃঢ় আৰু অতি সুশৃংখলিত ৰাজ্যিক পৰ্যায়ৰ পৰা সেয়া বুথ পৰ্যায়লৈকে এনেদৰে সুশৃংখলিত কংগ্ৰেছে সেই সাংগঠনিক ভেটিৰ সৈতে যুঁজা অসম্ভৱ আৰু কংগ্ৰেছৰ কাৰণে আন এক ডাঙৰ ক্ষতি হ'ল যে আহমেদ পেটেলৰ অবৰ্তমান আহমেদ পেটেলৰ অনুপস্থিতিত গুজৰাটৰ ৰাজনীতিৰ যি ৰণকৌশল কংগ্ৰেছ নেতৃত্বই যুগুত কৰিব পৰা নাই বৰ্তমান ভাৰত জোৰো যাত্ৰা গুজৰাট নগ'ল গুজৰাটৰ দৰে গুৰুত্বপূৰ্ণ ৰাজ্য নিৰ্বাচন তাত ভাৰত জোৰো যাত্ৰা নগ'ল ৰাহুল গান্ধীয়ে গুজৰাটত এতিয়ালৈকে যোৱা নাই ৰাহুল গান্ধীয়ে গুজৰাট ভাৰত জোৰো যাত্ৰাত আন ৰাজ্যত ব্যস্ত আছে কিন্তু গুজৰাট যোৱা নাই মল্লিকাৰ্জুন খৰ্গে তাত প্ৰচাৰ চলাব কিন্তু গুজৰাটৰ পৰাজয়ৰ গ্লানিও মল্লিকাৰ্জুন খৰ্গেই ল'ব লাগিব নেকি বিজেপিৰে সুচল অৱস্থানৰ বিপৰীতে আম আদমি পাৰ্টীয়ে কি কৰিব সেয়াও কিন্তু লক্ষণীয় হৈ আছে আম আদমি পাৰ্টীয়ে নিশ্চিত তেওঁলোকে জানে গুজৰাটত তেওঁলোকৰ কিমান ফলাফল আহিব কিন্তু আম আদমি পাৰ্টীৰ উদ্দেশ্য হৈছে 2024ত তেওঁলোক ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰধান বিৰোধী দল হোৱাৰ যি আকাংক্ষা সেই আকাংক্ষাক গুজৰাট নিৰ্বাচনৰ জৰিয়তে এক শাখাৰ ৰূপ দিব পাৰি নেকি তাকে অৰবিন্দ কেজৰিৱালে চেষ্টা কৰিছে বৰ্তমান সময়ত দেখা গৈছে যে কংগ্ৰেছে তৃণমূল পৰ্যায়ত বুথ পৰ্যায়ত প্ৰচাৰ চলাইছে যদিও গুজৰাট নিৰ্বাচন যেন বিজেপি বনাম আম আদমি পাৰ্টীৰ নিৰ্বাচন হৈ পৰিছে তেনেকুৱা এক ধাৰণা সৃষ্টি হৈ পৰিছে আৰু এই পৰিপ্ৰেক্ষিততেই সপ্তম কাৰ্যকালৰ বাবে বিজেপিয়ে জয়লাভ কৰিব বুলি আত্মবিশ্বাসী হৈ আছে কিন্তু নিৰ্বাচনী অংক জটিল আৰু তাৰ সমান্তৰালভাৱে বিজেপিয়ে প্ৰাৰ্থী তালিকা ঘোষণাটো দেখা গৈছে যে কেইবাজনো জ্যেষ্ঠ নেতাক তেওঁলোকে আঁতৰাই দিছে বিজেপিয়ে সুশৃংখলিতভাৱে গুজৰাট দখল কৰাৰ চেষ্টা কৰিছে কিন্তু আম আদমি পাৰ্টীয়ে গুজৰাটত চৰকাৰ গঠন নকৰিলেও কি চমক দেখুৱাব বা কংগ্ৰেছে আন এক ব্যৰ্থ আন এক শোচনীয় পৰাজয়ৰ মুখামুখি হ'ব নেকি তাকেই কিন্তু বিভিন্ন জনমত সমীক্ষাই দেখুৱাইছে গুজৰাট নিৰ্বাচনৰ ফলাফলৰ দিনা অৰ্থাৎ 8 ডিচেম্বৰৰ দিনা স্পষ্ট হ'ব গুজৰাটবাসীয়ে এইবাৰ আকৌ বৃহৎ জনাদেশ দিয়েনে আন কেইটা দলক কিমান আসন দিয়ে সকলো কথাই কিন্তু নিৰ্ভৰ কৰিব 2024ৰ ৰাষ্ট্ৰীয় নিৰ্বাচনৰ বাবে লোকসভা নিৰ্বাচনৰ বাবে ৰাষ্ট্ৰীয় ৰাজনীতিৰ প্ৰেক্ষাপট গঢ়াত গুজৰাটৰ জনাদেশে এক প্ৰকাৰ গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব তাৰ কাৰণে অপেক্ষা কৰিব লাগিব ফলাফলৰ দিনটোলৈ ধন্যবাদ